হৰি কৃষ্ণ একাদশীৰ উপবাস কেৱল অন্ন ত্যাগৰ বিষয়ে নহয় বৰঞ্চ অন্নৰ লগতে ই আমাৰ মন ইন্দ্ৰিয় তথা বাসনাসমূহৰো উপবাস হয় এই দিনটোত যদি কোনো ভক্তই কাই মন তথা বাক্যৰে শ্ৰী হৰীৰ স্মৰণ কৰে তেন্তে তেওঁ সেই ফল প্ৰাপ্তি কৰিব পাৰে যি ফল হাজাৰ হাজাৰ যজ্ঞ কৰিলেও দুৰ্লভ হয় আৰু যেতিয়া এনে এক পবিত্ৰ একাদশী তিথি কাতি মাহত সমাগত হয় অৰ্থাৎ সেই মাহ যি মাহ স্বয়ং শ্ৰীমতী ৰাধা ৰাণীৰ প্ৰিয় তেতিয়া ইয়াৰ পুণ্য অসংখ্য গুণে বৃদ্ধি হৈ পৰে এই মাহত কৰা এটা নিচেই নগন্য যেন লগা পুণ্য কৰ্মই অনন্ত আৰু এই মাহৰে কৃষ্ণপক্ষত সমাগত হোৱা একাদশীক কোৱা হয় ৰমা একাদশী আৰু দুহেজাৰ পঁচিছ বৰ্ষৰ এই অতি পবিত্ৰ ৰমা একাদশী সমাগত হৈছেহি অহা সোতৰ অক্টোবৰ অৰ্থাৎ শুক্ৰবাৰে এই একাদশী কেৱল এটা সাধাৰণ ব্ৰত নহয় বৰঞ্চ ই এক দিব্য কথাৰ দ্বাৰ স্বৰূপ যি এই কথা দৰ্শায় যে কিদৰে বিনম্ৰতা ভক্তি তথা সৎসংগই মনুষ্যক স্বৰ্গতকৈও অধিক উচ্চ স্থান বৈকুণ্ঠত নিবাস প্ৰদান কৰিব পাৰে পুৰাণত এজন অতি মহান ৰজা মুচুকুণ্ডৰ কথা উল্লেখ আছে ৰজা মুচুকুন্দ আছিল সূৰ্যবংশৰ এজন মহাপুৰুষ তেওঁৰ ৰাজ্য ধৰ্ম সংযম তথা কৰোণাৰ দ্বাৰা পৰিচালিত হৈছিল আৰু সেই মহান ৰজাৰে সুপুত্ৰী আছিল ৰাজকুমাৰী চন্দ্ৰভাগা সেই ৰাজকুমাৰী চন্দ্ৰভাগা ৰূপত আছিল চন্দ্ৰৰ সদৃশ আৰু আশ্ৰমত আছিল মা তুলসীৰ সদৃশ পবিত্ৰ মহান ৰজা মন্দৰ ৰাজ্যত এটা বিশেষ আছিল যে একাদশীৰ দিনা আৰু এই পৰম্পৰা ইমান গভীৰ আছিল যে এয়া কেৱল এক সাধাৰণ নিয়ম নহৈ সকলো প্ৰজাৰে জীৱনৰ ই এক অবিচ্ছেদ্য অংগ হৈ পৰিছিল সেই ৰাজকুমাৰী চন্দ্ৰভাগাৰ বিবাহ যথা সময়ত ৰাজকুমাৰ শোভনৰ সৈতে সম্পন্ন হৈছিল ৰাজকুমাৰ শুভনো এজন অত্যন্ত সুন্দৰ তথা বুদ্ধিমান যুৱক আছিল কিন্তু তেওঁৰ শৰীৰ আছিল দুৰ্বল যি কি নহওক বিবাহৰ কিছুদিনৰ পিছতে ৰমা একাদশীৰ শুভ মুহূৰ্তৰ আগমন ঘটিল আৰু ৰাজকুমাৰ শুভন সেই সময়ত প্ৰথমবাৰ নিজৰ পত্নীৰ সৈতে শহুৰৰ গৃহত আছিল পুৱা বেলি উদয় হোৱাৰ লগে লগে চন্দ্ৰভাগাই খুব বিনম্ৰ সহকাৰে নিজৰ স্বামীক কলে যে হে স্বামী আজি ৰমা একাদশী আৰু আমাৰ ৰাজ্যত এই দিনটোত কোনোৱেই অন্ন গ্ৰহণ নকৰে তেতিয়া ৰাজকুমাৰ অলপ চিন্তিত হৈ পৰিল যিহেতু শাৰীৰিকভাৱে তেওঁ আছিল অলপ দুৰ্বল তথাপি কিন্তু তেওঁৰ মন আছিল শ্ৰদ্ধাৰে পৰিপূৰ্ণ তেওঁ ক'লে যে মই ব্ৰত পালন কৰিম কিন্তু যদি শৰীৰে লগ নিদিয়ে তেতিয়া মোক ক্ষমা কৰিবা কথামতে কাম ৰাজকুমাৰে ব্ৰত পালন কৰিলে দিনটো অতিক্ৰম হৈ সন্ধ্যা নামি আহিল আৰু শৰীৰ লাহে লাহে শিথিল হৈ পৰিবলৈ ধৰিলে ব্ৰতৰ অৱনীয়ে শৰীৰৰ প্ৰাণ দগ্ধ কৰিবলৈ ধৰিলে আৰু কোনোমতে ৰাতি সমাপ্ত হবলৈ ধৰাৰ লগে লগে ৰাজকুমাৰ শোভনৰ প্ৰাণ পায়ু উৰি গ'ল ইয়াৰ লগে লগে গোটেই ৰাজমহল দুখেৰে আৱৰি ধৰিলে চন্দ্ৰভাগাৰ হৃদয় ক্ৰদন কৰি উঠিল কিন্তু তথাপি তেওঁ নিজৰ ধৰ্ম ত্যাগ নকৰিলে নিজৰ ব্ৰত নিজৰ নিষ্ঠা নিজৰ প্ৰেম তেওঁ ভগৱানৰ শ্ৰীচৰণত সমৰ্পিত কৰি দিলে কিন্তু ইয়াতে কথাৰ সমাপ্তি নহয় এই ব্ৰতৰ পুণ্য ফলস্বৰূপে আৰু কেৱল এটা ৰমা একাদশীৰ সংকল্পৰ দ্বাৰা পৰৱৰ্তী জনমত ৰাজকুমাৰ শোভনে মন্দৰাচল পৰ্বতত এখন অতি মনোৰম তথা দিব্য ৰাজ্য প্ৰাপ্তি কৰিলে যত স্বৰ্ণ মহল আকাশী যান তথা অসংখ্য দাসীয়ে তেওঁৰ সেৱাত যুক্ত হৈ আছিল সেই স্থান স্বৰ্গতকৈও অধিক দিব্য তথা মনোৰম আছিল এদিনাখন এই মুচুকুণ্ড ৰজাৰ ৰাজ্যৰ মণ্ডপ নামৰ এজন ঋষি মন্দৰাচললৈ যাত্ৰা কৰিছিল তেওঁ তাত ৰাজকুমাৰ শোভনক দেখা পাই আশ্চৰ্য হৈ জিজ্ঞাসা কৰিলে হে ৰাজকুমাৰ আপুনি এই বৈভৱ কিদৰে প্ৰাপ্তি কৰিলে শুভনে ক'লে মই কেৱল এবাৰ ৰমা একাদশীৰ ব্ৰত পালন কৰিছিলোঁ যদিও মই শৰীৰে মোৰ লগ নিদিলে তথাপি মনেৰে মই এই ব্ৰত সম্পূৰ্ণ কৰিছিলোঁ কেৱল ইয়াৰ পুণ্য ফলৰ বলতে মই এই ৰাজ্য প্ৰাপ্তি কৰিলোঁ সেই ঋষি মণ্ডপ ঘূৰি আহি এই সকলো কথা ৰাজকুমাৰী চন্দ্ৰভাগাক জনালে আৰু সেয়া শুনা মাত্ৰকে চন্দ্ৰভাগাৰ দুচকুৰে দুধাৰি বৈ আহিল তেওঁ দেউতাকক ক'লে যে এতিয়া ময়ো তৎক্ষণাত সেই ধামলৈ যাব খোজোঁ তেওঁ নিজৰ পুণ্যৰ সংকল্প গ্ৰহণ কৰিলে আৰু তপস্যাৰ মাধ্যমেৰে মন্দৰাচল পৰ্বতত উপনীত হ'লগৈ তাত স্বামী স্ত্ৰীৰ পুনৰ মিলন ঘটিল আৰু ৰাজকুমাৰ শোভনৰ ৰাজ্য স্থায়ী হৈ পৰিল এয়া আছিল ৰমা একাদশীৰ মহিমা ই হৈছে এনে এক মহান দিন যি মৃত্যুকো অতিক্ৰম কৰি জীৱন প্ৰদান কৰে এই কথাই আমাক এই শিক্ষাই প্ৰদান কৰে যে এটাও ব্ৰত যদি শ্ৰদ্ধা তথা নিষ্ঠা সহকাৰে পালন কৰা হয় তেন্তে ই স্বৰ্গতকৈও অধিক ফল প্ৰদান কৰিব পাৰে আমাৰ এই মানৱ জীৱন যিটো আমি সাধাৰণ বুলি গণ্য কৰোঁ দৰাচলতে ই অসংখ্য জোনীৰ পিছতহে প্ৰাপ্তি ঘটিছে এয়া হৈছে সেই সুবৰ্ণ সুযোগ যিটোৰ দ্বাৰা আমি সংসাৰ সাগৰ অতিক্ৰম কৰিব পাৰোঁ কিন্তু যদি এই জীৱনতো আমি একাদশীৰ সদৃশ শুভ অৱসৰবোৰ হেৰুৱাই পেলাওঁ তেন্তে আমি বুজি পাব লাগে যে আমি নিজৰে ভাগ্যত কুঠাৰ মাৰিছো সেইবাবে এই ৰমা একাদশীত আহক আমি কেৱল অন্নৰে নহয় বৰঞ্চ নিজৰ অহংকাৰৰ উপবাস কৰোঁ আমাৰ বচনসমূহ মিঠা কৰোঁ মন শান্ত কৰোঁ তথা ভগৱানৰ নাম জপ কৰোঁ একাদশী ব্ৰত কেৱল শৰীৰৰ বাবে নহয় বৰঞ্চ এই ব্ৰত হৈছে আমাৰ আত্মাৰ উদ্ধাৰৰ বাবে কিন্তু আজিৰ সময় বিচিত্ৰ আমি অন্ন ত্যাগ কৰাৰ কথা শুনাৰ লগে লগেই কওঁ ভোকত কেনেকৈ থাকিম কিন্তু আমি এই কথা পাহৰি গৈছোঁ নেকি যে একাদশীৰ উপবাস কেৱল শৰীৰৰ বাবে নহয় আত্মাৰ ভোক নোহোৱা কৰিবৰ বাবেহে হয় অন্য ত্যাগে আমাক সংসাৰৰ পৰা বিচ্ছিন্ন কৰি দিয়ে আৰু ভগৱানৰ সৈতে যুক্ত কৰি তোলে এই দিনটোৱে আমাৰ আত্মাক সেই শান্তি প্ৰদান কৰে যি সমস্ত জগতৰ কোনো বস্তুৱেই আমাক প্ৰদান কৰিব নোৱাৰে আমি মনত ৰখা উচিত যে কেৱল এই মানৱ দেহতে আমি ভক্তি কৰিব পাৰোঁ ভগৱানক জানিব পাৰোঁ আৰু নিজৰ জীৱনটো সাৰ্থক কৰিব পাৰো যদি শ্ৰৱণ সেৱা কৰিব নোৱাৰো তেন্তে কেতিয়া কৰিম সেইবাবে আহক এই ৰমা একাদশীত কেৱল অন্ন ত্যাগ নকৰি নিজৰ অহংকাৰ আলস্য তথা অজ্ঞানতাৰ তগ কৰো ভগৱানৰ নাম লওঁ কথা শ্রবণ কৰোঁ তথা জীৱনৰ প্ৰত্যেকটো ক্ষণ সেৱাৰ এক মাধ্যম কৰি তোলোঁ যিহেতু এটা একাদশী মাত্ৰ এটা একাদশী যদি শুদ্ধভাৱেৰে পালন কৰা হয় তেন্তে আমাৰ জীৱনৰ দিশ সলনি হৈ যাব পাৰে ধন্যবাদ হৰি কৃষ্ণ